মানুহে টকাৰ কাৰণে কি কৰিব নোৱাৰে? মানুহ টকাৰ কাৰণে কিমান তললৈ নামিব পাৰে এইটো আপোনালোকে ভাবিবই নোৱাৰিব। আজি দুদিনমানৰ আগতে উৰিষ্যাত যিটো ভয়াবহ ট্ৰেইন দুৰ্ঘটনা হৈ গৈছিল আপোনালোকেতো সকলোৱে জানে, নহয় জানো? তাৰ মাজতে টকাৰ কাৰণে এজনী মহিলাই কি কৰিলে আপোনালোকে শুনক, শুনি আপোনালোকৰ চকু কপালত উঠিব। এজনী মহিলাৰ বিবাহ বিচ্ছেদ হৈছিল তেৰ বছৰ আগতে। তেওঁ কি কৰিলে, তাৰে মৃত যিহেতু 300ৰো অধিক মৃত হৈছে, তাৰে এজন চিনাকি কৰি দি পেলাই চৰকাৰী বিষয়াৰ ওচৰত কৈছেগৈ যে মোৰ হাজবেণ্ড মৰিলে 13 লাখ টকা, মানে কি 17 লাখ টকা মানে তেওঁ লাগে আৰু, তেওঁ দিয়া মানে দিব যিহেতু মৃত গ'লে তেওঁ মানে দাবী কৰিছে। তাৰপিছত যেতিয়া সকলোখিনি সোধা পোছা কৰিলে তেতিয়া পোহৰলৈ আহিলে যে অৰুহী গছৰ ৰোল, ভাবক সকলো মানুহে জীৱন বচাব ট্ৰাই কৰে, তেওঁৰ গিৰিয়েকটো কিন্তু বিবাহে বিচ্ছেদ হৈছে, যি আছে তেওঁ মৃত বুলি ঘোষণা কৰি দিলে। চাওক মানুহ কেনেকুৱা জঘন্য হ'ব পাৰে, এজনী মহিলা ভাবক আপোনালোকে কেনেকুৱা হ'ব পাৰে। আৰু কি হৈছে গম পোৱা নাই যে ইটোৰ পিছত সিটো ট্ৰেইনৰ দুৰ্ঘটনা সংঘটিত হৈ আছে। সেইদিনাখন 300ৰো অধিক লোকৰ মৃত্যু হ'ল। আৰু আকৌ শুনা পাইছোঁ এখন ট্ৰেইন দপদপকৈ জ্বলি উঠিছে আৰু আকৌ ট্ৰেইন দুৰ্ঘটনা হৈছে। আমাৰ অসমতো হৈছে 2-3টাকৈ ট্ৰেইন দুৰ্ঘটনা, গতিকে সঁচাকৈ বহুত বেছি ভয় লগা হৈ গৈছে। আৰু এনেকুৱা ক্ষেত্ৰত আমাৰ ৰে'ল কৰ্তৃপক্ষই আচলতে বহুত বেছি গুৰুত্ব দিয়াটো উচিত। আৰু ইয়াৰ জৰিয়তে মই আমাৰ মমতা বেনাৰ্জী ডাঙৰীয়াক মই বহুত বেছি মানে কি মই ধন্যবাদ দিব বিচাৰোঁ। তেওঁ যে মানে কি হ'ল আমাৰ অসমৰে এজন সন্তান, তেওঁৰ মানে কিমানখিনি জখম হোৱাৰ পিছত তেওঁ নিজেই ভৰিটোত মানে কি কৰিছে বেণ্ডেজ বান্ধি পেলাই দিছে, আৰু গতিকে বহুত বেছি ভাল লাগিছে সেইখিনি শুনি। আৰু বহুত ইমান বেছি মানে ডাঙৰ দুৰ্ঘটনাৰ মাজত, হয়নে, মৃতকৰ মানুহ মৰাৰ ডেডবডিৰ তলত বহুতকেইজন আমাৰ অসমৰে যুৱক বাচি পেলাই আহিছে, আৰু এজন মানে ট্ৰেইনৰ দুৰ্ঘটনা হোৱা কাৰোবাৰ মুণ্ড ছিগি পেলাই আহি এজনৰ বুকুত পৰিছে, সেই মানুহজনো মানে বাচি আহিছে। সঁচাকৈ বেছি সেইখিনি বহুত বেছি শুনি ভাল লাগিছে কিবাকে যে বাচি আহিছে। আৰু আৰু আচলতে আমাৰ পৃথিৱীখনত হৈছে কি, ইটোৰ পিছত সিটো দুৰ্ঘটনাই দেখোন লগ নেৰায়ে হৈছে, নহয় জানো? সঁচাকৈ শুনিবলৈ কিবা ভয় লগা হৈছে, পৃথিৱীখন যেন ধ্বংস হ'বলৈহে ধৰিছে এনেকুৱা লগা হৈছে, নহয় জানো? তাৰে মাজত কিন্তু এই মানুহে প্ৰায়বিলাকে নিজেই মানে বেলেগক মাৰিব ট্ৰাই কৰিছে, বাকী চব নিজেই মানে মৃত্যু হৈছে। আচলতে কিবা আমাৰ অসমখনত কি অসমখন হওক অসমৰ বাহিৰত হওক বহুত নানান ঘটনা হ'বলৈ ধৰিছে, হয়নে? সঁচাকৈ শুনিবলৈ বহুত ভয় লগা হৈ গৈছে, হয় নাই? গতিকে যি নহওক যিখিনি দুৰ্ঘটনা হৈ পেলাই মৃত্যুমুখত পৰিলে সকলোৰে মই আত্মাৰ সদগতি প্ৰাৰ্থনা কৰিলোঁ আৰু, নহয় জানো? আৰু সেই সিমানখিনি আমি কৰিব পৰা কেপাচিটি আছে, আৰুতো একো কৰিবলগীয়া কেপাচিটি নাই। মই ভাবিলোঁ বোলো আজি মই ট্ৰেইনৰ যিহেতু নিউজ মই বনোৱা নাই, আজি মই মানে মোৰ এই নিউজটো পাই পেলাই মই ভিডিঅ'টো বনাই পেলালোঁ, ঠিক আছে? আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে তাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, ঠিক আছে? মোৰ ক'বলগীয়াখিনি ইমানেই, বাই।